কালিলৈ মুকলি হ'ব ফলাফল আৰু সকলোতকৈ ডাঙৰ প্ৰশ্ন এই মুহূৰ্তৰ কোনে গঠন কৰিব চৰকাৰ ভাৰতবৰ্ষৰ নিৰ্বাচনী গণতন্ত্ৰত প্ৰতি বছৰে পাঁচ ছবাৰকৈ এই প্ৰশ্নটো উত্থাপিত হয় আৰু ফলাফললৈ সমগ্ৰ ভাৰতবাসী যি ৰাজ্যৰে নিৰ্বাচন নহওক সমগ্ৰ ভাৰতবাসী অধিক আগ্ৰহৰে বাট চাই থাকে প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা এইবাৰৰ আমাৰ বিশ্লেষণৰ বিষয়ে দুখন ৰাজ্য বিগত সময়তো বিশ্লেষণ আগবঢ়াইছিলোঁ সেই দুখন ৰাজ্য প্ৰাসংগিক হৈ পৰিছে কাৰণ সেই দুখন ৰাজ্যত অতি সম্প্ৰতি ভোটগ্ৰহণ হৈ গ'ল বিধানসভা নিৰ্বাচনৰ আৰু কাইলৈ আঠ অক্টোবৰ তাৰিখে ফলাফল ঘোষণা হ'ব ৰাজ্য দু দুখন হৈছে জম্মু আৰু কাশ্মীৰ আৰু হাৰিয়ানা এতিয়া সকলোতকৈ ডাঙৰ প্ৰশ্ন কোনে চৰকাৰ গঠন কৰিব হাৰিয়ানাত কোনে চৰকাৰ গঠন কৰিব আৰু পশ্চিমবংগত কোনে চৰকাৰ গঠন কৰিব প্ৰাসংগিক প্ৰশ্ন যিটো প্ৰশ্ন ক্ষমা কৰিব জম্মু কাশ্মীৰত কোনে চৰকাৰ গঠন কৰিব দুইটা প্ৰশ্নৰ উত্তৰ আমি কাইলৈ পাম আৰু কাইলৈ আঠ গণনা আৰম্ভ হ'ব ৰাতিপুৱাৰ পৰা আৰু প্ৰায় এঘাৰ চাৰে এঘাৰ বজাৰ ভিতৰত আমি ট্ৰেইনটো গম পাম আৰু কোনদলে চৰকাৰ গঠন কৰিবলৈ গৈ আছে সেই কথা আমি সেই সেই কথাটোত আমি স্পষ্ট হ'ম যি কি নহওক এক্সিট পোলে কিছু এক আভাস দাঙি ধৰিছে যদিও এক্সিট প'লৰ বিষয়ে বিশ্লেষণ কৰাত অকণ অসুবিধা কাৰণ দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনত একজিট প'লে যি ভয়ানক এক পৰিস্থিতিৰ সৃষ্টি কৰিলে এক ভয়ানক বিসংগতিপূৰ্ণ যি ফলাফল প্ৰদৰ্শন কৰিলে তাৰপিছতো যে পিছৰকেইটা নিৰ্বাচনত তেওঁলোক একজিট প'ল কৰিবলৈ আগবাঢ়ি আহিছে সেইটোৱে ডাঙৰ কথা যি কি নহওক এইবাৰ যিহেতু তেওঁলোকে এবাৰ মুখ থেকা চাহ খাইছে এইবাৰ আশা কৰিছোঁ এক্সিট প'ল কৰা প্ৰতিষ্ঠানসমূহ এইবাৰ সাৱধান হৈছে আৰু তেওঁলোকে যি মেথডলজিৰ কথা কয় সেই মেথডলজিত এশ শতাংশই তেওঁলোকে পূৰণ কৰি সেই এক্সিট প'লৰ ফলাফল উলিয়াইছে যি কি নহওক হাৰিয়ানাত কোৱা হৈছে কংগ্ৰেছ দলে চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে হাৰিয়ানাত আৰু জম্মু আৰু কাশ্মীৰত জম্মু কাশ্মীৰত তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰাৰ পিছত প্ৰথমটোৱেটো নিৰ্বাচন আৰু জম্মু কাশ্মীৰত এইবাৰ এইবাৰ কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে নিৰ্বাচন অনুষ্ঠিত হৈছে জম্মু কাশ্মীৰত অগ্ৰগতি লাভ কৰিব নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছৰ মিত্ৰজোঁটে বুলি কোৱা হৈছে কিন্তু হাং পাৰ্লিয়ামেণ্টৰ হাং বিধানসভাৰ ওলমা বিধানসভাৰ বা ওলমা ফলাফল এটাৰ সম্পূৰ্ণ সম্ভাৱনা আছে গতিকে নিৰ্বাচনৰ ফলাফলৰ প্ৰাক মুহূৰ্তত কিছু বিশ্লেষণ আগবঢ়াবলৈ আমি প্ৰয়াস কৰিম পোনতে হাৰিয়ানাৰ পৰাই আৰম্ভ কৰোঁ প্ৰিয়দৰ্শক হাৰিয়ানাৰ ৰাজনৈতিক বুৰঞ্জীৰ সন্দৰ্ভত আমি এক বিশ্লেষণ বিগত সময়ত কালি আগবঢ়াইছিলোঁ যি কি নহওক হাৰিয়ানা এখন ৰাজনৈতিকভাৱে ভলেটাইল ৰাজ্য এখন সৰু ৰাজ্য যিখন ৰাজ্যত নব্বৈটা বিধানসভাৰ আসন নব্বৈজন বিধায়ক জয়ী হৈ আহিব পাৰে গতিকে মেজিক নম্বৰ হৈছে ফৰ্টি ছিক্স অসমতকৈ সৰু ৰাজ্য অসমত এশ ছাব্বিছখন আসন মাত্ৰ হাৰিয়ানাত নব্বৈখন আসন যদিও কিন্তু হাৰিয়ানা দেশৰ ৰাজনীতিৰ অন্যতম কেন্দ্ৰবিন্দু হাৰিয়ানাৰ বহু এনেধৰণৰ ৰাজনীতিবিদ ওলাইছে যি ৰাষ্ট্ৰীয় প্ৰেক্ষাপ প্ৰেক্ষাপটত প্ৰভাৱ বাৰুকৈ প্ৰভাৱ বিস্তাৰ কৰিছে হাৰিয়ানাখন সঁচাকৈ আৰম্ভণিৰ প্ৰায় ভল এটাইল ঊনৈছশ সাতচল্লিছ চনত হাৰিয়ানা ৰাজ্যখন নাছিলে তেতিয়া সেই বৰ্তমানৰ হাৰিয়ানা পাঞ্জাৱ আৰু হিমাচল প্ৰদেশক লৈ পেপচু বুলি এখন ৰাজ্য আছিলে পি ই পি এছ ইউ আৰু ঊনৈছশ ছয়ষষ্ঠি চনত সেই পেপচুক তিনিভাগত ভাগ কৰা হ'ল হিমাচল প্ৰদেশ হ'ল পাঞ্জাৱ হ'ল আৰু হাৰিয়ানা হ'ল আৰু চণ্ডীগড়ক কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা প্ৰদান কৰা হ'ল যি কি নহওক হাৰিয়ানাত প্ৰথমটো নিৰ্বাচন হৈছিল ঊনৈছশ সাতষষ্ঠি চনত নাইণ্টিন ছিক্সটি ছেভেনত প্ৰথমটো নিৰ্বাচনৰ পৰাই হাৰিয়ানাৰ ৰাজনৈতিক পৰিৱেশ ভলেটাইল হৈ আছিলে আৰু যি আমি সততে ৰাজনীতিত এটা ফ্ৰেজ শুনো আয়াৰ ৰাম গয়াৰাম সেই আয়াৰাম জ্ঞামৰ উৎপত্তিও হাৰিয়ানাৰ পৰা যিটো ফ্ৰেজ দেশৰ প্ৰতিটো প্ৰান্তত আজিৰ তাৰিখত শুনা পোৱা যায় আয় ৰাম জ্ঞাৰম সেইসকল লোক যিসকলে নিজৰ দল সলনি কৰি থাকে এটা দলৰ পৰা আনটো দললৈ জঁপিয়াই থাকে এটা দলেৰি আনটো দললৈ গৈ থাকে সেই আয়ৰাম জ্ঞায়ৰামৰ যি এক পৰিস্থিতি বা যি এক কালচাৰ সেই কালচাৰ হাৰিয়ানাৰ পৰাই আৰম্ভ হৈছিলে সাতষষ্ঠি চনৰ প্ৰথমটো বিধানসভা নিৰ্বাচনতে সেইবাৰ যিহেতু সাতষষ্ঠি চনত সমগ্ৰ ভাৰতবৰ্ষত কংগ্ৰেছ বিৰোধী এটা ঢৌৱে গা কৰি উঠিছিলে সেই সময়ত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত যিটো ঊনৈছশ সাতষষ্ঠি চনৰ লোকসভা আৰু বিধানসভাৰ নিৰ্বাচন হৈছিলে চাইমালটেনিয়াছ প'ল হৈছিলে সমগ্ৰ ভাৰতবৰ্ষৰ বহুকেইখন ৰাজ্যত অকংগ্ৰেছী চৰকাৰ গঠন হৈছিলে ৱেষ্ট বেংগল উত্তৰ প্ৰদেশ মধ্য প্ৰদেশ মেড্ৰাছ কেৰেলা বিহাৰ পাঞ্জাৱ উৰিষ্যা আদিত অকংগ্ৰেছী চৰকাৰ গঠন হৈছিলে হাৰিয়ানাতো অকংগ্ৰেছী চৰকাৰ গঠন হৈছিলে সেই চৰকাৰখনৰ পতন হৈছিলে তাৰপিছত আন এখন চৰকাৰ আহিলে সেইখনৰ পতন হৈছিলে ইত্যাদি ইত্যাদি আমি দেখিছিলোঁ সাতষষ্ঠি চনত আৰু এজন গয়ালাল নামৰ এজন বিধায়ক আছিলে নিৰ্দলীয় বিধায়ক তেওঁ বাৰ ঘণ্টাৰ ভিতৰত নিৰ্দলীয় নিৰ্দলীয় বিধায়কজনে প্ৰথমতে কংগ্ৰেছত যোগদান কৰিলে কংগ্ৰেছ ত্যাগ কৰিলে আকৌ পুনৰ কংগ্ৰেছত যোগদান কৰিলে বাৰ ঘণ্টাৰ ভিতৰত তেওঁ যেতিয়া কংগ্ৰেছলৈ ঘূৰি আহিল তেতিয়া হাৰিয়ানাৰ এজন এজন অন্যতম নেতা আছিলে ৰাও বীৰেন্দৰ সিং কংগ্ৰেছৰ আছিলে তাৰপিছত তেওঁ কংগ্ৰেছ ত্যাগ কৰিছিল পুনৰ কংগ্ৰেছলৈ ঘূৰি আহিছিল ইত্যাদি ইত্যাদি তেওঁ যেতিয়া সেই নিৰ্দলীয় বিধায়কজন পুনৰ কংগ্ৰেছলৈ ঘূৰি আহিছিল তেওঁ তেতিয়া কৈছিলে জ্ঞাৰাম অভি আয়াৰাম সেই জ্ঞাৰাম আয়াৰমেই পিছত আয়ৰাম জ্ঞাৰামৰ ফে ফ্ৰেছটোৰ ফ্ৰেজটোৰ সেই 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 কথাটোৱে সেই ফ্ৰেজটো আৰম্ভ কৰিলে পিছত ৱাই বি চৱন আপোনালোক আপোনালোকৰ চাগৰ মনত আছে ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী আছিল ৱাই বি চৱনে সদনৰ মজিয়াত আই ৰাম গেয়াৰম ফ্ৰেজটো জনপ্ৰিয় জনপ্ৰিয় কৰি তুলিলে গতিকে ভাৰতবৰ্ষত যদি আমি কওঁ হাৰিয়ানাৰ হাৰিয়ানা ৰাজ্যখনৰ ৰাজনৈতিক অৱদান কি সমগ্ৰ ভাৰতবৰ্ষত তেতিয়া আমি ক'ব পাৰোঁ আয়াৰম গেৰাম যিটো ভাৰতবৰ্ষত ভাৰতবৰ্ষৰ ৰাজনীতিত সততে ব্যৱহাৰ কৰা মূলতঃ উত্তৰ ভাৰত আৰু পূব ভাৰতত সততে ব্যৱহাৰ কৰা এই ফ্ৰেজটো হাৰিয়ানাই আমাক দিছে সেয়া হাৰিয়ানাৰ অৱদান আৰু হাৰিয়ানাত মন কৰিব লালসকল দখ লালসকলে হাৰিয়ানাত দীৰ্ঘদিন মুখ্যমন্ত্ৰী হৈ আছিল সেই লোক বঞ্চীলালেই হওক দেৱীলালেই হওক ভজনলালেই হওক মনোহৰ লালেই হওক তেওঁলোকেই হাৰিয়ানা দখল কৰি আছিলে তাৰ মাজতে দহ বছৰৰ কাৰণে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী আছিলে হুড্ডা ভূপিন্দৰ সিং হুড্ডা তেওঁ দহ বছৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হৈ আছিলে তাৰপিছত যোৱা দহ বছৰ বিজেপিয়ে শাসন কৰিছিল হাৰিয়ানাখন কিন্তু এইবাৰ হাৰিয়ানা যেন বিজেপিৰ হাতৰ পৰা ওলাই যাব এই ধৰণৰ মন্তব্য এই ধৰণৰ ছবি এখন এক্সিট প'লে আমাৰ সন্মুখত দাঙি ধৰিছে এক্সিট প'লে কি কয় এক্সিট প'লে কৈছে মোটা এক্সিট প'লে থুলমূলকৈ কৈছে ষাঠিখন আসন নব্বৈখনৰ ষাঠিখনমান আসন কংগ্ৰেছে লাভ কৰিব বিছখনমান আসন বিজেপিয়ে লাভ কৰিব আৰু অন্যান্য ৰাজনৈতিক দলসমূহে বাকী দহখন আসন লাভ কৰিব অন্যান্য ৰাজনৈতিক দল বুলি হাৰিয়ানাত ক'লে হাৰিয়ানাত কিন্তু ৰিজনেল পাৰ্টি আঞ্চলিক দলসমূহ শক্তিশালী আছিল এসময়ত ওম প্ৰকাশ চৌতালাৰ আই এন এল ডি ইণ্ডিয়ান নেশ্যনেল লোকদল যথেষ্ট শক্তিশালী আছিল কিন্তু আজিৰ তাৰিখত মূল দল এই দুয়োটাই বিজেপি আৰু কংগ্ৰেছ আপ ইণ্ডিয়ান নেশ্যনেল লোকদল বা জননায়ক জনতা পাৰ্টীয়ে তিনিটা দলে খুব ভাল ফলাফল প্ৰদৰ্শন নকৰিব ৰাইজে এইবাৰ এক্জিট প'লৰ মতে বা ৰাজনৈতিক বিশ্লেষকৰ মতে বিজেপিৰ ঠাইত বিকল্প হিচাপে কংগ্ৰেছক বিচাৰি লৈছে আৰু যোৱা দহটা বছৰে মনোহৰলাল খট্টৰ ন বছৰ প্ৰধানমন্ত্ৰী আছিল তাৰপিছত যোৱা বছৰ তেওঁক আঁতৰাই চাইনিক নায়াব সিং চাইনিক প্ৰধানমন্ত্ৰী কৰা হৈছিলে গতিকে বিভিন্ন অভিযোগ আছে কিন্তু যদি আমি ধৰি লওঁ কংগ্ৰেছে চৰকাৰ গঠন কৰিব আৰু যদি আমি ধৰি লওঁ বা একজিট পলক যদি আমি বিশ্বাস কৰোঁ কংগ্ৰেছে চৰকাৰ গঠন কৰিব এক সংখ্যাগৰিষ্ঠতাৰে হাৰিয়ানাত তেতিয়া উত্তৰ ভাৰতত কি কি প্ৰভাৱ পৰিব এটা প্ৰাসংগিক প্ৰশ্ন দ্বিতীয়টো প্ৰাসংগিক প্ৰশ্ন কংগ্ৰেছক কি কি ফেক্টৰে সহায় কৰিলে আৰু তৃতীয়টো প্ৰাসংগিক প্ৰশ্ন অনাগত ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰৰ নিৰ্বাচনত হাৰিয়ানাৰ নিৰ্বাচনৰ ফলাফলে কেনেকৈ প্ৰভাৱ বিস্তাৰ কৰিব এতিয়া দ্বিতীয়টো প্ৰশ্নৰ যদি আমি উত্তৰ বিচাৰি চাওঁ বিগত সময়ত আমি দেখা পাইছিলোঁ কৃষকসকলে বিদ্ৰোহ কৰি বিদ্ৰোহ কৰিছিল পাঞ্জাৱ আৰু হাৰিয়ানাত হাৰিয়ানাত জাতসকল প্ৰভাৱশালী জাত সম্প্ৰদায় লোকসকল প্ৰভাৱশালী আৰু তেওঁলোক শক্তিশালীও তেওঁলোকৰ তেওঁলোকৰ ভালেসংখ্যক পাৰ্চেণ্টেজ পাৰ্চেণ্টেজ যাতসকলৰ ভালেসংখ্যক লোক হাৰিয়ানাত আছে তেওঁলোক মূলতঃ কৃষক তেওঁলোকৰ তেওঁলোকে কৃষি খণ্ডত জড়িত হৈ থাকে আৰু তেওঁলোকে বিজেপি চৰকাৰৰ বিৰুদ্ধাচৰণ কৰি যোৱা বেলি যোৱা কেইবছৰমানত বহুকেইটা প্ৰতিবাদ সাব্যস্ত কৰিলে যিকেইটা প্ৰতিবাদে শিৰোনাম দখল কৰিলে আৰু সেই প্ৰতিবাদসমূহত বিজেপি বনাম কৃষকৰ মাজত পোনপটীয়া এক সংঘৰ্ষ পৰিলক্ষিত হ'ল আৰু সেই আৰু সেই প্ৰতিবাদসমূহক কংগ্ৰেছে বিভিন্ন সময়ত সহায় কৰা বা সমৰ্থন দিয়া পৰিলক্ষিত হ'ল গতিকে এটা ফেক্টৰ কংগ্ৰেছে যদি কালি কাইলৈ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হয় তাৰ এটা ফেক্টৰ কৃষক আন্দোলন বুলি ক'ব পাৰি আন এটা ফেক্টৰ হৈছে ৰেচলাৰসকলে ৰেচলাৰ বিগল মূলতঃ দুগৰাকী ৰেচলাৰ বিনেশ ফুকট আৰু চাকচি মাল্লিক এই দুগৰাকীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল তেওঁলোকৰ তেওঁলোকে আৰু কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল ব্ৰীজ ভূভূষণ বিজেপিৰ সাংসদগৰাকীৰ বিৰুদ্ধে বিজেপিৰ সাংসদগৰাকীয়ে তেওঁলোকৰ সৈতে তেওঁলোকক তেওঁলোকক নিৰ্যাতন চলোৱাৰ অভিযোগ উখাপন কৰিছিলে এই দুগৰাকী ৰেচলাৰে ৰেচলাৰ দুগৰাকীৰ দাবীও কিন্তু শাসনাধিষ্ঠ বিজেপি চৰকাৰে মানি নল'লে ব্ৰীজভূষণক যিধৰণে শাস্তি প্ৰদান কৰাটো তেওঁলোকে বিচাৰিছিল সেই শাস্তি প্ৰদান নকৰিলে গতিকে দুটা প্ৰতিবাদে কংগ্ৰেছক সহায় কৰিলে বুলি বিশ্লেষকলে ক'ব খোজে এটা প্ৰতিবাদ হৈছে কৃষকৰ প্ৰতিবাদ আনটো প্ৰতিবাদ হৈছে ৰেষ্টাৰসকলৰ প্ৰতিবাদ দ্বিতীয়তে আন বহু লোকেল ফেক্টৰো থাকিব হাৰিয়ানা এখন বিচিত্ৰ ৰাজ্য হাৰিয়ানাত স্থানীয় বহু ইছ্যুজ থাকিব সেই ইছুজবোৰৰ বিশ্লেষণ আমি আগবঢ়াম কাইলৈ যেতিয়া আমাৰ বিশেষ অনুষ্ঠান চলি থাকিব নিৰ্বাচনৰ ফলাফলৰ তেতিয়া সেই ইছ্যুজবোৰৰ বিশদ বিশ্লেষণ আমি আগবঢ়াবলৈ প্ৰয়াস কৰিম তাৰ দ্বিতীয়টো প্ৰশ্ন দ্বিতীয়টো প্ৰশ্ন হৈছে যদিহে হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰে তেতিয়া ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ ৰাষ্ট্ৰীয় ৰাজনীতি কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব মন কৰিব হাৰিয়ানাত যদি হাৰিয়ানা যদিও সৰু ৰাজ্য মই কৈছোৱেই ৰাজনীতিৰ কিন্তু সমগ্ৰ দেশৰ ৰাজনীতিৰ কিন্তু কেন্দ্ৰবিন্দু হাৰিয়ানা হাৰিয়ানাত যদি কংগ্ৰেছৰ চৰকাৰ গঠন কৰে উত্তৰ ভাৰতত বিজেপিৰ যিটো যি বিজেপিৰ জন্ম উত্তৰ ভাৰতত যি বিজেপিৰ শক্তিশালী উত্তৰ ভাৰতত সেই উত্তৰ ভাৰতত কিন্তু বিজেপিৰ বিজেপি বিজেপিৰ শক্তি হ্ৰাস পাব মন কৰিব যোৱা লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশত বিজেপিৰ শক্তি হ্ৰাস পাইছিলে পাঞ্জাৱত বিজেপিৰ চৰকাৰ নাই দিল্লীত বিজেপিৰ চৰকাৰ নাই হিমাচল প্ৰদেশত কংগ্ৰেছৰ চৰকাৰ ৰাজস্থানত যদিও বিজেপিৰ চৰকাৰ আছে ৰাজস্থানত কিন্তু অল্টাৰনেটিভলি বিজেপি আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰি থাকে বিহাৰত প্ৰত্যক্ষভাৱে বিজেপিৰ চৰকাৰ নাই পৰোক্ষভাৱে বিজেপিৰ সহযোগী দল হিচাপে বিহাৰত শাসনাধিষ্ঠ হৈ আছে গতিকে মূল মূল যিকেইখন যিকেইখন উত্তৰ ভাৰতৰ ৰাজ্য সেই ৰাজ্যখন ৰাজ্যকেইখন বিজেপিৰ হাতৰ পৰা ওলাই যোৱা পৰিলক্ষিত হৈছে আৰু সেই যি ধাৰণা বিজেপি শক্তিহীন উত্তৰ ভাৰতত শক্তিহীন হৈ পৰাৰ যি ধাৰণা সেই ধাৰণা যদিহে কাইলৈ হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰে সেই ধাৰণা আৰু সুদৃঢ় আৰু শক্তিশালী হৈ পৰিব তেনেস্থলত অনাগত সময়ত উত্তৰ ভাৰতত যি উত্তৰ ভাৰত বিজেপিৰ বিজেপিৰ জন্মস্থান যি উত্তৰ ভাৰতত বিজেপি আৰম্ভণিৰ পৰা শক্তিশালী সেই উত্তৰ ভাৰতৰ উত্তৰ ভাৰতত বিজেপিয়ে শক্তি ঘূৰাই আনিবলৈ কি কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব তাৰ সমান্তৰালকৈ এই যি নিৰ্বাচন এই নিৰ্বাচনে এই নিৰ্বাচনে প্ৰভাৱ বিস্তাৰ কৰিব ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰৰ নিৰ্বাচনত ঝাৰখণ্ড আৰু মহাৰাষ্ট্ৰৰ নিৰ্বাচনৰ প্ৰভাৱ বিস্তাৰ কৰিব বিজেপিক আমি কৈছোঁ উত্তৰ উত্তৰ ভাৰতত শক্তিহীন হোৱা বিজেপি পৰিলক্ষিত হৈছে কিন্তু তাৰ বিপৰীতে পূব ভাৰতত বিজেপি শক্তিশালী হোৱা পৰিলক্ষিত হৈছে অতি সম্প্ৰতি বিজেপিয়ে পশ্চিমবংগত বিজেপিৰ শক্তি বৃদ্ধি হৈছে এক প্ৰকাৰ টক্কৰ দিছে এক প্ৰকাৰ প্ৰত্যাহ্বান আনি দিছে ৰুলিং টি এম চিৰ সন্মুখত উৰিষ্যাত বিজেডিৰ বিজেপি ঘৰুৱাই পৰাজিত কৰি বিজেপিয়ে চৰকাৰ গঠন কৰিলে অসমত যোৱা দুটা টাৰ্ম বিজেপি দুহেজাৰ ষোল্লত বিজেপি জয়ী হৈছিল দুহেজাৰ একৈছত বিজেপি জয়ী হৈছে মণিপুৰত বিজেপিৰ চৰকাৰ অৰুণাচলত বিজেপিৰ চৰকাৰ গতিকে পূব ভাৰতত আৰু উত্তৰ পূব ভাৰতত বিজেপি শক্তিশালী হৈছে ইয়াৰ বিপৰীতে নৰ্থ ইণ্ডিয়াত বিজেপি শক্তিহীন হোৱা পৰিলক্ষিত হৈছে চাউথ ইণ্ডিয়াত বিজেপি পূৰ্বৰে পৰা শক্তিহীন আছিলে কিন্তু বিজেপিৰ ভোট শ্বেয়াৰ কেৰেলা তামিলনাডু আদিত যোৱাৰ যি যোৱা বুলি যি নিৰ্বাচন সেই নিৰ্বাচনত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে দক্ষিণ ভাৰতৰ দুখন ৰাজ্যত কংগ্ৰেছৰ চৰকাৰ দক্ষিণ ভাৰতৰ কোনো এখন ৰাজ্যত বিজেপিৰ চৰকাৰ এই মুহূৰ্তত নাই বুলিয়ে ক'ব লাগিব যি কি নহওক হাৰিয়ানাত যদিহে কংগ্ৰেছে জয়লাভ কৰে বিজেপিৰ বিজেপি পৰাজিত হয় তেতিয়া হাৰিয়ানাৰ ফলাফলে স্বাভাৱিকতে প্ৰভাৱ বিস্তাৰ কৰিব মহাৰাষ্ট্ৰত যি মহাৰাষ্ট্ৰত নৱেম্বৰ ডিচেম্বৰৰ নিৰ্বাচন আছে হাৰিয়ানাৰ ফলাফলে প্ৰভাৱ বিস্তাৰ কৰিব ঝাৰখণ্ডত যি ঝাৰখণ্ডত একে সময়তে নিৰ্বাচন আছে ঝাৰখণ্ডত যিহেতু ঝাৰখণ্ড মুক্তি মৰ্চাৰ চৰকাৰৰ সেই চৰকাৰখন অতি সম্প্ৰতি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু ঝাৰখণ্ড যিহেতু পূব ভাৰতৰ এখন ৰাজ্য গতিকে ঝাৰখণ্ডত বিজেপিয়ে শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু মহাৰাষ্ট্ৰত তীৱ প্ৰত্যাহ্বানৰ সন্মুখীন কংগ বিজেপি হোৱাৰ সম্ভাৱনা আছে যি কি নহওক এইবোৰ হাইপটিটিকেল চিটুৱেশ্যন ৰাজনৈতিক ৰাজনীতিৰ প্ৰেক্ষাপট যিকোনো মুহূৰ্ততে সলনি হোৱাৰ আমি বিগত সময়তো এক্সাম্পল উদাহৰণ দেখিছোঁ উদাহৰণস্বৰূপে লোকসভা যোৱাবেলি লোকসভা নিৰ্বাচনত বিজেপিৰ শক্তি দুশ চল্লিছলৈকে হ্ৰাস পাব বা কংগ্ৰেছৰ শক্তি এশলৈকে বৃদ্ধি পাব বুলি কোনেও ভবা নাছিলে বহু ৰাজনৈতিক বিশ্লেষকে ভবা নাছিলে প্ৰশান্ত কিছু পৰ্যন্ত ভবা নাছিলে যদিওবা এজন দুজনে সেই পূৰ্বানুমান সেই ফলাফলৰ কৰিছিলে যি গতিকে যিকোনো সময়ত ৰাজনৈতিক প্ৰেক্ষাপট সলনি হ'ব পাৰে সলনি হ'বলৈ একো সময় নালাগে যি কি নহওক হাৰিয়ানাৰ ফলাফলৰ কাৰণে আমি অধীৰ অপেক্ষাৰে বাট চাই থাকিম পুনৰ কৈছোঁ নব্বৈখন আসন নব্বৈখন আসনৰ ছিয়াল্লিছখন আসন পালে চৰকাৰ গঠন কৰিব পাৰিব যিটো ৰাজনৈতিক দলেই পায় কিন্তু মূল যুঁজখন এইবাৰ কংগ্ৰেছ আৰু বিজেপিৰ মাজত হৈছিল আৰু বিজেপি এক্সিট প'ল মতে কংগ্ৰেছ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে আৰু যদিহে কংগ্ৰেছৰ চৰকাৰ গঠন কৰে মুখ্যমন্ত্ৰী কোন হ'ব সেইটোও এটা মিলিয়ন ডলাৰ কুৱেশ্যন সেইটো এটা প্ৰাসংগিক প্ৰশ্ন তিনিজন দাবীদাৰ মূলতঃ হাৰিয়ানাৰ তিনিজন দাবীদাৰ চৰকাৰ গঠন কৰাৰ এজন হৈছে ভূপেন্দৰ সিং হুডা তেওঁ দহ বছৰ ধৰি মুখ্যমন্ত্ৰী হৈ আছিলে এই শেহতীয়া যিটো দহ বছৰীয়া বিজেপিৰ কাৰ্যকাল দুটা কাৰ্যকাল তাৰ আগত ভূপিন্দৰ সিং হুড্ডা মুখ্যমন্ত্ৰী হৈ আছিলে তেওঁ প্ৰবল দাবীদাৰ কুমাৰী চেলজা এগৰাকী দলিত নেত্ৰী বৰ্তমান সাংসদ তেওঁ প্ৰবল দাবীদাৰ মুখ্যমন্ত্ৰী আৰু সূৰ্যেৱালা কংগ্ৰেছৰ মুখপাত্ৰ সততে টিভিত তেওঁ দেখা পোৱা যায় তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ হাবিয়াহ পুহি ৰাখিছে সপোন পুহি ৰাখিছে আৰু সেই সপোন তেওঁ ৰাজহুৱা কৰিছে গতিকে অনাগত সময়ত যদিহে কংগ্ৰেছে একক সংখ্যাগৰিষ্ঠতা লাভ কৰে কংগ্ৰেছৰ এজন মুখ্যমন্ত্ৰী হয়গৈ কোন হ'ব সেয়াও কিন্তু হাইকামাণ্ডৰ কাৰণে প্ৰত্যাহ্বান হ'ব আৰু দুহেজাৰ চৌব্বিছ চনৰ যি লোকসভা নিৰ্বাচন সেই লোকসভা নিৰ্বাচনত মূল দহখন আসনৰ পাঁচখন আসন বিজে কংগ্ৰেছে দখল কৰিছিলে আৰু পাঁচখন আসন বিজেপিয়ে দখল কৰিছিল কিন্তু ইয়াৰ পূৰ্বৰ লোকসভা নিৰ্বাচন অৰ্থাৎ দুহেজাৰ ঊনৈছ চনৰ লোকসভা নিৰ্বাচনত দহখনৰ দহখন আসনেই বিজেপিৰ হাতলৈ গৈছিলে গতিকে বিজেপিয়ে পাঁচখন আসন হেৰুৱালে আৰু কংগ্ৰেছে পাঁচখন আসন গেইন কৰিলে আৰু কংগ্ৰেছে গেইন কৰাৰ মূল ভোট বেংকটো আছিলে কংগ্ৰেছে ভোট লাভ কৰিছিল অ' বি চি সকলৰ পৰা দলিতসকলৰ পৰা আৰু জাত সম্প্ৰদায়ৰ লোকসকলৰ পৰা তেওঁলোক কংগ্ৰেছৰ লগত আছিল আৰু এইবাৰো সেইসকল লোক যদি কংগ্ৰেছৰ লগত থাকে হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰাটো এক প্ৰকাৰ নিশ্চিত বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে সেয়া আছিল হাৰিয়ানাৰ পটভূমি হাৰিয়ানাৰ পটভূমি হাৰিয়ানাৰ ফলাফললৈ আমি কাইলৈ গম পাম কাইলৈ ৰাতিপুৱাৰ পৰা আমাৰ বিশেষ কাৰ্যসূচী চাৰে সাত বজাৰ পৰা হাৰিয়ানাৰ ফলাফলৰ প্ৰতিটো খবৰ নিউজ এটিন অসমত আপোনালোকে দেখা পাব আমাৰ বিশেষ অনুষ্ঠান সেই অনুষ্ঠানত ৰাজনৈতিক বিশ্লেষকসকল জড়িত হ'ব ৰাজনৈতিক ব্যক্তিসকল জড়িত হ'ব আৰু আমাৰ যি অনুষ্ঠান অনুষ্ঠানৰ হাত ধৰিব আমাৰ সম্পাদক পৰাগমণি আদিত্যই গতিকে চাবলৈ নাপাহৰিব হাৰিয়ানাৰ নিৰ্বাচনৰ ফলাফলৰ সকলো খবৰ কাইলৈ ৰাতিপুৱা আঠ অক্টোবৰ ৰাতিপুৱা চাৰে সাত সাত বাজি পঞ্চাছ মিনিটৰ পৰা এতিয়া আহোঁ জম্মু কাশ্মীৰৰ প্ৰসংগলৈ জম্মু কাশ্মীৰো এখন বৰ্ণিল ৰাজ্য বিভিন্নতাৰে ভৰা ভাৰতবৰ্ষৰ ভূস্বৰ্গ প্ৰবাদ আছে কোৱা হয় আগৰ কাহি পে জন্নতহে তো ইহি হে ইহি হে ইহিহে সঁচাকৈ জন্নত ভাৰতবৰ্ষত জম্মু কাশ্মীৰ সদৃশ ধুনীয়া ঠাই চাগৈ আৰু ক'তো নাই মনোমোহা এক ঠাই বৰফৰ পৰ্বত পাহাৰৰে আৱৰা সেই ঠাই কিন্তু সেই ঠাই ৰক্তাক্ত হৈ পৰিছিল এটা সময়ত সেই ঠাইৰ যিসকল সেই কাশ্মীৰী পণ্ডিত সেই কাশ্মীৰী পণ্ডিতসকলে সেই ভূস্বৰ্গ এৰি দেশৰ বিভিন্ন প্ৰান্তলৈ পলাবলগীয়া হৈছিল সন্তাসবাদীৰ ঘাটি হৈ পৰিছিল পাকিস্তানে স্পনচৰ কৰা সন্ত্ৰাসবাদী ঘাটি হৈ পৰিছিল সেই ভাৰতবৰ্ষৰ ভূস্বৰ্গ সেই যি বগা বগা বৰফৰ পাহাৰবোৰ সেই পাহাৰবোৰ ৰক্ত হৈ পৰিছিল ৰঙা দাগ লাগিছিল তেজৰ দাগেৰে এক প্ৰকাৰ ধূসৰিত হৈছিল সেই পাহাৰবোৰ গতিকে কিন্তু তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰাৰ পিছত দুহেজাৰ ঊনৈছ চনত কাশ্মীৰত যেন স্বাভাৱিক অৱস্থা ঘূৰি আহিছে তিনিশ সত্তৰ দুহেজাৰ ঊনৈছ চনত প্ৰত্যাহাৰ কৰা হৈছিলে আৰু তাৰপিছত তাৰ পাঁচ বছৰৰ পিছত কাশ্মীৰত জম্মু আৰু কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত কৰা হৈছিল তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰাৰ পিছত জম্মু কাশ্মীৰৰ যি ৰাজ্যৰ মৰ্যাদা সেই ৰাজ্যৰ মৰ্যাদা আঁতৰাই লোৱা হ'ল আৰু জম্মু কাশ্মীৰত কেন কাশ্মীৰক কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা প্ৰদান কৰা হ'ল জম্মু কাশ্মীৰতো নব্বৈখন আসন তাৰে সাতচল্লিছখন আসন হৈছে জম্মুৰ আৰু বাকী কেইখন আসন তিয়াল্লিছখন আসন হৈছে কাশ্মীৰৰ আৰু লাডাখ হৈছে পৃথক এখন ইউনিয়ন টেৰিটৰী লাডাখক লাডাখত নিৰ্বাচন অনুষ্ঠিত হোৱা নাই জম্মু আৰু কাশ্মীৰ নামৰ যিখন ইউনিয়ন টেৰিটৰী নতুন ইউনিয়ন টেৰিটৰী সেই টেৰিটৰীখন নিৰ্বাচন অনুষ্ঠিত হৈছে নব্বৈখন আসন আৰু যি এক্সিট প'ল এক্সিট প'লে কোৱা মতে এন চি আৰু কংগ্ৰেছৰ এন চি আৰু কংগ্ৰেছ নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছৰ মিত্ৰজোঁটে পঞ্চল্লিছখন আসন পাব অৰ্থাৎ মেজিক নম্বৰ এককভাৱে স্পৰ্শ কৰিব নোৱাৰে বিজেপি স্তিমিত হৈ থাকিব চৌব্বিছৰ পৰা চৌত্ৰিছখন আসনত অৰ্থাৎ যি জম্মুত সাতচল্লিছখন আসন আৰু যি জম্মুত জম্মু হিন্দু অধ্যুষিত অঞ্চল একজিট প'লৰ যদি এক্সিট প'লৰ যদি ফলাফলক আমি বিশ্বাস কৰোঁ তেতিয়া ক'ব লাগিব হিন্দু অধ্যুষিত জম্মুটো বিজেপিক বহুলোকে প্ৰত্যাখ্যান কৰিব আৰু হিন্দু সাতচল্লিছখন আসনৰ ভিতৰত বিজেপিয়ে খুব বেছিকৈ হ'লেও চৌ চৌত্ৰিছখনহে আসন পাব গতিকে অতিৰিক্তভাৱে তেওঁলোকে যি বাৰ তেৰখন আসন জম্মুত থাকিলে সেয়া বিজেপিয়ে নাপায় আন দলে লাভ কৰিব ইয়াৰ বিপৰীতে কাশ্মীৰত বিজেপিয়ে আসন পোৱাত কিছু জটিলতাৰ সৃষ্টি হ'ব আসন নাপায় বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খুজিছে কাশ্মীৰ অঞ্চলত যি তিয়াল্লিছখন আসন সেইকেইখন আসন এন চি আৰু কংগ্ৰেছৰ হাততেই মূলতঃ থাকিব বুলি বিভিন্নজনে ক'ব খোজে আৰু একজিট প'লে যিহেতু কৈছে এন চি আৰু কংগ্ৰেছে এম কংগ্ৰেছৰ মিত্ৰজোঁটে কাশ্মীৰ সমগ্ৰ জম্মু কাশ্মীৰত পঞ্চল্লিছখনৰ পঞ্চল্লিছ ছিয়াল্লিছখন আসন পাব গতিকে যিহেতু তিয়াল্লিছখন আসন পাইছে আসন আছে গতিকে কংগ্ৰেছ দলে জম্মুটো দুই তিনিখন আসন পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আন এটা দল আপোনালোকৰ মনত আছে পি ডি পি মেহবুবা মুফটিৰ পি ডি পি সেই দলটো কিন্তু এইবাৰ ডিচিমেট হৈ যাব নিশেষ হৈ যাব বুলি বিভিন্নজনে ক'ব বিচাৰিছে কিয় কিয় নিশেষ হ'ব ইয়াৰ বিশ্লেষণ অনাগত সময়ত আমি আগবঢ়াম সেই দলটো সীমিত হৈ থাকিব চাৰিৰ পৰা ছখন আসনত এই দলটো কিন্তু দুহেজাৰ ওঠৰলৈকে চৰকাৰত আছিল কাৰ লগত চৰকাৰ আছিল বিজেপিৰ লগত দুহেজাৰ ওঠৰত এই চৰকাৰখনৰ পতন হৈছিলে বিজেপিয়ে সমৰ্থন প্ৰত্যাহাৰ কৰিছিলে আৰু ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল জম্মু আৰু কাশ্মীৰত দুহেজাৰ ঊনৈছৰ পাঁচ আগষ্টত জম্মু কাশ্মীৰত তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰা হ'ল আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ পৰ্যবেক্ষিত কৰা হ'ল আৰু এজন উপ ৰাজ্যপালৰ যোগেদি জম্মু কাশ্মীৰখন চলাই থকা হ'ল আৰু এইবাৰ গণতান্ত্ৰিকভাৱে নিৰ্বাচন অনুষ্ঠিত হৈছে গতিকে দুটা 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 অৱকাশ বা দুটা দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে জম্মু কাশ্মীৰৰ ক্ষেত্ৰত এন চি আৰো কংগ্ৰেছে চৰকাৰ গঠন কৰিব নতুবা এখন ওলমা বিধানসভা আমি পৰিলক্ষিত কৰিম আৰু এন চি এ আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ সৰু সৰু বহুকেইটা দল আছে যিকেইটা দলে আঠৰ পৰা তেইছখন আসন পোৱাৰ সম্ভাৱনা আছে যেনে ধৰক বহুকেইটা দল আছে ৰিজনেল পাৰ্টি বহুকেইটা আছে গতিকে সেইকেইটা পাৰ্টীৰ লগ লাগি কংগ্ৰেছ আৰু এন চি পিয়ে চৰকাৰ গঠন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কংগ্ৰেছ আৰু এন চি এ আৰু যদি নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰে তেতিয়া ওমৰ আব্দুল্লা পুনৰবাৰৰ কাৰণে মুখ্যমন্ত্ৰী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ওমৰ আব্দুল্লা সেইটো পৰিয়ালৰ আব্দুল্লা পৰিয়ালৰ যিটো পৰিয়ালৰ তিনিটা প্ৰজন্মই জম্মু কাশ্মীৰৰ নেতৃত্ব বহন কৰিছে ওমৰ আব্দুল্লা প্ৰাক্তন মুখ্যমন্ত্ৰী ফাৰুক আব্দুল্লা প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু তেওঁলোকৰ ফাৰুক আব্দুল্লাৰ পিতৃ বা ওমৰ আব্দুল্লাৰ ককাকক শ্বেইখ আব্দুল্লা প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী সেইকাৰণেই কৈছোঁ ঊনৈছশ সাতচল্লিছ চনৰ পৰা ঊনৈছশ সাতচল্লিছ চনত জম্মু কাশ্মীৰ ভাৰতবৰ্ষৰ অংগৰাজ্য হৈছিল জম্মু কাশ্মীৰ ভাৰতবৰ্ষৰ অংগৰাজ্য হৈছিল আৰু কিন্তু জম্মু কাশ্মীৰৰ পৃথক মৰ্যাদা তিনিশ সত্তৰ অধীনত প্ৰদান কৰা হৈছিল আৰু জম্মু কাশ্মীৰৰ পৃথক সংবিধান আছিল পৃথক পতাকা আছিল ইত্যাদি ইত্যাদি সেইবোৰ তিনিশ সত্তৰ প্ৰত্যাহাৰ কৰি ঊনৈছ দুহেজাৰ ঊনৈছ চনৰ পৰা সেইবোৰ ডিছকণ্টিনিউ কৰা হৈছে যিহেতু পৃথক মৰ্যাদা আছিলে ঊনৈছশ ছয়ষষ্ঠি চনলৈ জম্মু কাশ্মীৰৰ মুৰব্বীজনক প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিল আৰু সেইকাৰণেই শ্বেখ আব্দুল্লাক আমি প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী বুলি কৈছোঁ ক'বলৈ গ'লে এটা আব্দুল্লা পৰিয়ালৰ তিনিটা প্ৰজন্মৰ তিনিজন জম্মু কাশ্মীৰৰ মুৰববী আছিলে আৰু এইবাৰ পুনৰ এইবাৰ পুনৰ সম্ভৱ সম্ভৱতঃ উমৰ আব্দুল্লা মুখ্যমন্ত্ৰী হ'ব গতিকে সেই পৰিয়ালটোতে জম্মু সেই পৰিয়ালটোৱে পুনৰ জম্মু কাশ্মীৰ শাসন কৰিব বুলি ক'ব পৰা যায় সেয়া আছিল বিশ্লেষণ আৰু যদি পুনৰ হাৰিয়ানালৈ আমি ঘূৰি আহোঁ আৰু জম্মু কাশ্মীৰৰ সাতচল্লিছখন আসনত কেইখনমান আসন পাডাৰী ট্ৰাইবৰ কাৰণেও সংৰক্ষিত কৰা হৈ আছিল পাহাৰী ট্ৰাইবৰ কাৰণে গতিকে তেওঁলোক তেওঁলোকেও তেওঁলোকৰ ভূটেও প্ৰভাৱ বিস্তাৰ কৰিব আৰু কাশ্মীৰী পণ্ডিতসকলেও এইবাৰ ভোট প্ৰদান কৰাৰ সুযোগ পাইছে তেওঁলোকেও ৰাজনৈতিকভাৱে প্ৰভাৱ বিস্তাৰ কৰাৰ এইবাৰ সুযোগ পাব গতিকে নতুনকৈ সংযুক্ত হোৱাসকলৰ কাৰণে কৈছোঁ প্ৰিয়দৰ্শক হাৰিয়ানাত কংগ্ৰেছ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে এক্সিট প'লক যদি আমি বিশ্বাস কৰোঁ এক্সিট প'লক লৈ কিন্তু পূৰ্বৰ অভিজ্ঞতা খুব ঠিক নহয় আমাৰ যি কি নহওক এক্সিট প'লৰ এক্সিট প'লে হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি কৈছে আৰু একক সংখ্যাগৰিষ্ঠতাৰে য'ত হাৰিয়ানাত মেজিক নম্বৰ ছিয়াল্লিছ এটা দলে এটা দলক প্ৰয়োজন ছিয়াল্লিছখন আসনৰ চৰকাৰ গঠন কৰিবলৈ ফৰ্টি ছিক্স কিন্তু কংগ্ৰেছে ষাঠিৰ পৰা সত্তৰখন আসন লাভ কৰি একক সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ হাৰিয়ানাত গঠন কৰিব বুলি এক্জিট প'লে মন্তব্য কৰিছে ফলাফলত দেখুৱাইছে বিজেপি সীমিত হৈ থাকিব মাত্ৰ চৌবিছৰ পৰা চৌত্ৰিছখন আসনত বিজেপি সীমিত হৈ থাকিব বিছ বিছখন আসনত বিজেপি সীমিত হৈ থাকিব বুলি হাৰিয়ানাত বিছখন আসনত বিজেপি সীমিত হৈ থাকিব বুলি এক্সিট প'লে কৈছে যি হাৰিয়ানাত যোৱা দহ বছৰে বিজেপিৰ শাসন আছিলে সেই হাৰিয়ানাত এণ্টিনকাম্বেঞ্চিৰ বুকুছাত উঠি কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি বিশ্লেষকে ক'ব বিচাৰিছে কাশ্মীৰতো কংগ্ৰেছ আৰু এন চিৰ মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব বুলি ৰাজনৈতিক বিশ্লেষকে কৈছে বা এক্সিট প'লে ক'ব বিচাৰিছে যদিওবা এখন দুখন আসন কম হ'ব তেওঁলোকে কম লাভ কৰিব মিত্ৰজোঁটে মেজিক নম্বৰতকৈ এখন দুখন আসন কম হ'ব কিন্তু যিবোৰ ৰিজনেল পাৰ্টি আছিলে সেই ৰিজনেল পাৰ্টিবোৰৰ সহযোগত এন চি আৰু কংগ্ৰেছে চৰকাৰ গঠন কৰিব কাশ্মীৰত বুলি একজিট প'লে ক'ব বিচাৰিছে প্ৰিয়দৰ্শক সেয়া আছিল আমাৰ বিশ্লেষণ ৰাজনৈতিক বিশ্লেষণ হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ ফলাফলৰ ফলাফলৰ ভিত্তিত সেই বিশ্লেষণ আগবঢ়ালোঁ ফলাফল কাইলৈ কাইলৈ ঘোষণা হ'ব জম্মু কাশ্মীৰত তিনিটা পৰ্যায়ত নিৰ্বাচন হৈছিলে আৰু হাৰিয়ানাত এটা পৰ্যায়ত পাঁচ অক্টোবৰ তাৰিখে হৈছিলে কিন্তু এটা হাৰিয়ানাত পঁয়ষষ্ঠি শতাংশ মতদান সাব্যস্ত হ'ল যি পৰিসংখ্যা কম বুলিয়ে ক'ব লাগিব হাৰিয়ানাত তাতোকৈ যিহেতু হাৰিয়ানা এখন ভলেটাইল পলিটিকেলি ভলেটাইল আৰু হাৰিয়ানাৰ লোকসকল ৰাজনৈতিকভাৱে সক্ৰিয় আৰু সজাগ গতিকে আশা কৰা হৈছিল প পষষ্ঠি শতাংশতকৈ অধিক লোকে ভোট দিবলৈ ওলাই আহিব কিন্তু সেয়া দেখা পোৱা নগ'ল কিন্তু জম্মু কাশ্মীৰতো ষাঠি শতাংশৰ ওপৰৰ লোকে ভোট প্ৰদান কৰিলে যি জম্মু কাশ্মীৰক জম্মু কাশ্মীৰত এক ভাৰত বিৰোধী দৌৱে যি জম্মু কাশ্মীৰক এক বিশেষকৈ কাশ্মীৰক এসময়ত গ্ৰাস কৰিছিল সেই জম্মু কাশ্মীৰৰ মূলতঃ কাশ্মীৰৰ লোকে গণতন্ত্ৰত আস্থা পুনৰ প্ৰতি আস্থা প্ৰদৰ্শন কৰিছে আৰু আস্থা প্ৰদৰ্শন কৰি ভোট দিবলৈ ওলাই আহিছে ই এক শুভ লক্ষণ কোনে চৰকাৰ গঠন কৰে সেয়া মুখ্য নহয় সেয়া গৌন কিন্তু সফলভাৱে কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত কৰিব পৰাটোৱেই এক ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ কাৰণে বা নিৰ্বাচন আয়োগৰ কাৰণে সফলতা প্ৰিয়দৰ্শক পুনৰ কৈছোঁ কাইলৈ সাত বাজি পঞ্চাছ মিনিটৰ পৰা হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ ফলাফলক লৈ আমাৰ বিশেষ অনুষ্ঠান আমাৰ সম্পাদক পৰাগমণি আদিত্যই সেই অনুষ্ঠানৰ হাত ধৰিব ৰাজনৈতিক বিশ্লেষক থাকিব ৰাজনৈতিক ব্যক্তি থাকিব নিৰ্বাচনৰ ফলাফলৰ প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকে দেখা পাব নিউজ এটিন অসম নৰ্থ ইষ্টৰ স্ক্ৰীণত চাইমাল টেনিয়াছলি ফেচবুকত ইউটিউবত আৰু ৱেবছাইটত তথা টিভিত গতিকে চাবলৈ নাপাহৰিব নিউজ এটিন অসম নৰ্থ ইষ্ট হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ ফলাফলৰ কাৰণে তাৰ সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব আমাৰ চেনেল সমান্তৰালকৈ প্ৰতিক্ৰিয়া কৰিব এই বিশ্লেষণ কেনে পালে জনাব প্ৰতিক্ৰিয়া দিব মন্তব্য কৰিব মন্তব্য কৰিবলৈ আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত প্ৰৱেশ কৰিব কমেণ্ট ছেকশ্যনত মন্তব্য কৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট শুভৰাত্ৰি